নমস্কাৰ, গুড ইভিনিং সকলোকে। আমাৰ কাংকান ধেমাজিৰ সন্ধিয়া লাইভলৈ আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এইযোৰা হৈছে খুবেই ধুনীয়া পিয়ৰ টচৰ যোৰা, খুব সুন্দৰকৈ ৰেডি কৰি থোৱাই আছে। এইযোৰা ল'ব পাৰিব 7,150 rupees, লগতে ৰেডিটোৱে পাব 7,150 rupees ল'ব পাৰিব এই ধুনীয়া যোৰা। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, ইয়াৰ দাম হ'ব 3,300 rupees, লগতে ৰেডিটোৱে পাব 3,300 rupees ল'ব পাৰিব পদ্মিনী কেঁচা পাটৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ টচত, এইযোৰ খুব ধুনীয়াকৈ বনোৱা হৈছে, হেভিকৈ কইনাৰ বাবে ল'ব পাৰিব। এইযোৰা ল'ব পাৰিব 16,500 rupees, 16,500 rupees ল'ব পাৰিব এই পিয়ৰ টচৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ টচত, চেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 7,300 rupees, লগতে ৰেডিটোৱে পাব 7,300 rupees ল'ব পাৰিব। ৰীতা বা গুড ইভিনিং, জ্যোৎস্না বা শুভ সন্ধিয়া। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,300 rupees ল'ব পাৰিব। আমাৰ ভিডিঅ' কলৰ নম্বৰ হৈছে 9678284538। এইযোৰো পিয়ৰ ডাইট টচত খুব সুন্দৰকৈ বনোৱা হৈছে, এইযোৰ ল'ব পাৰিব কইনাৰ বাবে, ইয়াৰ দাম হ'ব 16,500 rupees, 16,500 rupees ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচত, এইযোৰ জয়মতী ডিজাইনত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 14,000 ৰেডিটোৱে পাব এই পিয়ৰ টচৰ ধুনীয়া যোৰা, 14,000 ৰেডিটোৱে থাকিব। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1650, লগতে ৰেডিটোৱে পাব 1650 rupees ল'ব পাৰিব। আৰু যিসকলে জইন হৈ আছে প্লিজ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে পেজটো ফ'ল' কৰি ৰাখিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা হোৱাইটত, ইয়াৰ দাম হ'ব 1750, লগতে ৰেডিটোৱে পাব 1750 rupees ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1750, লগতে ৰেডিটোৱে পাব 1750 rupees ল'ব পাৰিব এই ধুনীয়া যোৰা। আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত ল'ব পাৰিব। আৰু গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ বেলতলা ৱাৰ্লিচ KFC অপজিট, যিখন মেক্স মাৰ্কেট খোলা হৈছে তাৰে ওপৰত। এইযোৰ পদ্মিনী কেঁচা পাটত বনোৱা হৈছে, 3,300 rupees ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 3,300 rupees, লগতে ৰেডিটোৱে পাব 3,300 rupees ল'ব পাৰিব। মিচিং হেভি যোৰা দেখুৱাব, কি কালাৰ চাব। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750, 1750 rupees ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ, এইযোৰ কাপোৰযোৰ গ্ৰে কালাৰ, লগতে গ্ৰে কালাৰ ফুল কৰি ধুনীয়াকৈ বনোৱা হৈছে, 3,300 rupees ৰেডিটোৱে পাব। কেঁচা পাটৰ চাদৰ, পিয়ৰ পাটৰ মেখেলা যোৰা দেখুৱাব, তেনেকুৱা আছে। কিন্তু এতিয়া লাইভত দেখুৱাবলৈ অকণমান অসুবিধা হৈ যায়, বিশেষকৈ আমাৰ সন্ধিয়া লাইভটোত। আপুনি অহাকালিলৈ ভিডিঅ' কল কৰি চাব পাৰিব আমাৰ 9678284538 নম্বৰত। এইযোৰ হৈছে চিল্ক কটনৰ হোৱাইটত, 1800 rupees ৰেডিটোৱে পাব। এইযোৰ হৈছে পিয়ৰ টচৰ খুবেই ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 8,700 rupees, লগতে ৰেডিটোৱে পাব 8,700 rupees ৰেডিটোৱে থাকিব। ববিতা বা গুড মৰ্ণিং, অঁ চৰি গুড ইভিনিং, চেমি নুনি দেখুৱাব। এইযোৰ হৈছে পিয়ৰ টচৰ, ইয়াৰ দাম হ'ব 7,150 rupees, লগতে ৰেডিটোৱে পাব 7,150 rupees ল'ব পাৰিব। ৰেখা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ।
কোনোবাই সেই পদ্মিনী অকণমান হেভি কেইযোৰমান দিবিচোন পদ্মিনী কটনত যি টি কালাৰ কেইটামান দি দিবি। এইযোৰ চিল্ক কটন ছেভেন চেল্ফ বৰ্ডাৰী, ইয়াৰ দাম হ'ব 1800 টকা। ব্লু গেৰু মেখেলা চাদৰ দেখুৱাব ব্লু কালাৰত। এইযোৰ হৈছে চিল্ক কটনৰ খুবেই ধুনীয়া স্কাই ব্লু কালাৰত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 1800। লগতে ৰেডি টুৱে থাকিব। মিতালী বা গুড ইভিনিং। আৰু এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750, লগতে ৰেডি টুৱে পাব 1750 টকাত ল'ব পাৰিব। আৰু আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউছৰ সন্মুখত ৰাজ হোটেলৰ কাষত। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে ডাৰ্ক কালাৰত, ইয়াৰ দাম হ'ব 1750, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1800, লগতে ৰেডি টুৱে পাব 1800 টকাত ল'ব পাৰিব। ৰয়েল ব্লু কালাৰত আনি দিবি আকৌ। আৰু এইযোৰ হৈছে পিয়ৰ ডাইট টচত, খুব ধুনীয়া একেবাৰে লাইট কালাৰত বনোৱা হৈছে চেল্ফ বৰ্ডাৰ কৰি, 7800 টকাৰ ৰেডি টুৱে পাব, 7800 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইট টচত, এইযোৰ ল'ব পাৰিব 10200 টকা, লগতে ৰেডি টুৱে পাব 10200 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া যোৰা। আৰু যিসকলে জইন হৈ আছে প্লিজ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে পেজটো ফ'ল' কৰি ৰাখিব। অনাকাটা চাদৰ হ'ব নেকি তেনেকুৱাহে নাই বা। এইযোৰ হৈছে পিয়ৰ ডাইট টচৰ, এইযোৰ ল'ব পাৰিব 7800 টকা। এইযোৰ হৈছে পদ্মিনী কটনৰ, পিংকত বনোৱা হৈছে চেল্ফ বৰ্ডাৰ কৰি, ইয়াৰ দাম হ'ব 5300 ৰুপিজ, লগতে ৰেডি টুৱে পাব 5300 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা। এইযোৰ হৈছে পদ্মিনী কটনৰ খুবেই ধুনীয়া যোৰা, এইযোৰ চেল্ফ বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 5700 টকা, লগতে ৰেডি টুৱেট পাব। এইযোৰ হৈছে পদ্মিনী কটনৰ, এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে, 6800 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া যোৰা। ব্লাউজটোতো খুব সুন্দৰকৈ কৰা হৈছে, 6800 টকাৰ ৰেডি টুৱে পাব। এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 5100 টকা, 5100 ৰুপিছৰ ৰেডি টুৱে পাব। পদ্মিনী কটনৰ ধুনীয়া যোৰা, মুগা ৰিহা দেখুৱাব, মুগা ৰিহা আছে বিনিতা বা, মুগা ৰিহাৰ দামটো আপোনাৰ 8000 পৰিব। এইযোৰ গোটেই হল বডি ৱৰ্ক কৰা হৈছে পদ্মিনী কটনত, ইয়াৰ দাম হ'ব 7900 ৰুপিজ, লগতে ৰেডি টুৱে পাব 7900 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কটনৰ, এইযোৰ গোটেই হল বডি ৱৰ্ক কৰা হৈছে, এইযোৰ ল'ব পাৰিব 7900 ৰুপিজ, লগতে ৰেডি টুৱে পাব। বা পদ্মিনী মিচিং কম ডিজাইনত থকা লাগিছিল, আছে তেনেকুৱাও আছে, পদ্মিনী কাপোৰ বহুত আছে, আমাৰ 300 যোৰ ওপৰত আছে বুলি ক'লেও বেয়া নহয়। এতিয়া প্ৰত্যেকখিনি দেখাবলৈহে সময় সুবিধাও নিমিলেগৈ। এইযোৰ হৈছে পিয়ৰ ডাইট টচত, চেল্ফ বৰ্ডাৰ কৰি বনোৱা হৈছে, 8500 টকাত ল'ব পাৰিব। ছিংগল মুগা চাদৰ আছে নেকি? ছিংগল মুগা চাদৰ আছে, এইযোৰ পদ্মিনী কেঁচা পাটত বনোৱা হৈছে, 3200 টকাৰ ৰেডি টুৱে পাব এই ধুনীয়া যোৰা। এইযোৰ হৈছে কটন দুনি, অ' চৰি, টচ কটনৰ যোৰা, 4500 ৰুপিছৰ ৰেডি টুৱে পাব, 4500 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন দুনি, ইয়াতে গেৰু ডিজাইন কৰি বনোৱা হৈছে, ইয়াৰ দাম হ'ব 2500 টকা, লগতে ৰেডি টুৱে পাব। এইযোৰ হৈছে পিয়ৰ টচৰ খুবেই ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 8900 টকা, লগতে ৰেডি টুৱে পাব, 8900 ৰুপিছত ল'ব পাৰিব। দেখাবচোন যদি ভাল আছে। আৰু এইখন হৈছে পিয়ৰ মুগাৰ ৰিহা, এইখন ল'ব পাৰিব 8000ত। এইযোৰ হৈছে কটনৰে খুব ধুনীয়া, পিংকত ফুলবোৰ কৰা হৈছে, ইয়াৰ দাম হ'ব 2300 টকা, 2300 টকাত ল'ব পাৰিব এই কটনৰে ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ টচৰ, 200 বছৰ পুৰণি ডিজাইন দি বনোৱা হৈছে খুবেই ধুনীয়াকৈ, ইয়াৰ দাম হ'ব 9200 ৰুপিজ, লগতে ৰেডি টুৱে পাব, 9200 টকাৰ ৰেডি টুৱে থাকিব। ৰঙা টঙালী হ'ব নেকি? টঙালীহে নাই বা। আৰু এইযোৰ হৈছে পিয়ৰ টচত, এইযোৰ কিন্তু ব্ৰকেট ডিজাইন কৰি বনোৱা হৈছে, 10500 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা, 10500 ৰুপিছৰ ৰেডি টুৱে থাকিব। এইযোৰ হৈছে পিয়ৰ টচত, এইযোৰ চিলভাৰ গুণাত কৰা হৈছে খুব ধুনীয়াকৈ, বাকীবোৰ কিন্তু সূতা ফুলৰে হয়। এইযোৰ ল'ব পাৰিব 10200 টকা।
আৰু এইযো হৈছে পিয়ৰ ডাইটোস লাইট ইয়েলো কালৰত বনোৱা হৈছে কাপোৰযো এনে হেভি কৈ বনোৱা হৈছে কিন্তু মাজৰটো ব্ৰকেট ডিজাইন এইযো লব পাৰিব 8500 টকা আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 আৰু আমি বৰ্তমান লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ সাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এইযো হৈছে পিয়ৰ ডাইটোস এইযো লব পাৰিব 7800 টকা আৰু ধেমাজি বিপণীখনৰ পৰা প্ৰত্যেকযোৰ কাপোৰে ৰেডি টু ৱেৰ থাকিব কিন্তু গুৱাহাটী আৰু ডিব্ৰুগড়ৰ পৰা অকণমান অসুবিধা হয় এইযো হৈছে পিয়ৰ ডাইটোস এইযো চেল বৰ্ডাৰ অ' চৰি পটিপাৰিয়ে হয় এইযো ল'ব পাৰিব 7300 ৰুপিজ এইযো হৈছে পিয়ৰ ডাইটোস এইযো ল'ব পাৰিব 6900 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 6900 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা ডাইটোছৰ গামোচা দেখুৱাব ডাইটোছৰ গামোচা নহ'ব যিটো পিয়ৰ টেছ আৰু হোৱাইট টেছতে হ'ব গামোচা আৰু ধুলাই পাতৰ নাই চাগে নদীয়া এইযোৰ হৈছে চিল্ক কটন 1750 ৰেডি টু ৱেৰ থাকিব বাকী পিয়ৰ কটনৰ হ'ব আৰু এইযোৰ হৈছে কটনৰে খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 2300 টকা বিউটিফুল কালেকশ্যন থেংক ইউ টিনামণি বা 2300 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন কেঁচা পাটৰ ব্লেকত ইয়াৰ ফুলটো য়েল্ল' আৰু হোৱাইটত কৰা হৈছে খুব ধুনীয়াকৈ এইযোৰ ল'ব পাৰিব 4800 ৰুপিজ 4800 টকাৰ ৰেডি টু ৱেৰ পাব এই ধুনীয়া যোৰা এইযোৰ হৈছে চিল্ক কটনৰ হোৱাইটত এইযোৰ কোনোবা বাজনীয়া বিচাৰিছিলে কিন্তু মই পটককৈ নাই বুলি কৈ পালোঁ বাকী এযোৰ পে'মেণ্ট লোৱা হ'ল কাৰণে এযোৰ নাই বুলি কৈ পালোঁ আপুনি যদি লাইভত জইন হৈ আছে প্লিজ ইনকোৱাৰী কৰিব পাৰিব এইযোৰ খুব ধুনীয়া 1800 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ কটন নেকি বাৰু এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ থাকিব বাইদেউ আপোনাৰ হোৱাটছআপৰ তাত মই পে'মেণ্টটো কৰি থৈছোঁ ৰেছপঞ্চ দিয়া নাই অলপ চাব কওকচোন অ' বা এতিয়া সেই ফোনটোৰ পৰা আমি লাইভ কৰি আছোঁ গতিকে সেইকাৰণে দেৰিকৈহে চাই দিব পাৰিম দেই এইযোৰ হৈছে পিয়ৰ নুনি 5100 টকাত ল'ব পাৰিব টছৰ শাৰী দেখাব টছৰ শাৰী চাব লাগিব আমাৰ শাৰী কালেকশ্যনটো বেছিকৈ আমাৰ গুৱাহাটী দোকানতে আছে বুলবুলি বা মই সুধিছিলোঁ অহ আপুনি হোৱাটছআপত দিবচোন বা এইযোৰ হৈছে পিয়ৰ নুনি 4500 ৰুপিজৰ ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে চিল্ক কটন এইযোৰ ল'ব পাৰিব 1750 1750 টকাৰ ৰেডি টু ৱেৰ পাব চিল্ক কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ নুনি এইযোৰ ল'ব পাৰিব 4500 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 4500 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এইযোৰ পদ্মিনী কেঁচা পাটত বনোৱা হৈছে ইয়াৰ দাম হ'ব 3300 টকা এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু ৱেৰ থাকিব মুগাৰ ছিংগল চাদৰ দেখাব পাৰিব নেকি এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ কিন্তু চাদৰখনৰ কালাৰটো অকণমান ডাৰ্ক মেখেলাখনো অকণমান লাইট 3300 টকাত ল'ব পাৰিব অঁ মানে পিয়ৰ মুগাৰ ছিংগল চাদৰ আছে নেকি চাবিচোন গীতাঞ্জলি বা গুড ইভিনিং ব্ৰকেট ডিজাইনত টছ কাপোৰ দেখুৱাবা নেকি ব্ৰকেট ডিজাইনত টছৰ কাপোৰ আছে কেইবাযোৰো যদি লাইভতো দেখুৱাব নোৱাৰোঁ আপুনি ভিডিঅ' কল কৰি হ'লেও চাই ল'ব পাৰিব কালিলৈ এইযোৰ পদ্মিনী কেঁচা পাটত বনোৱা হৈছে 3300 টকাৰ ৰেডি টু ৱেৰ পাব এইযোৰ হৈছে পিয়ৰ ডাইটছত চেল্ফ বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে 7150 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা 7150 ৰুপিজৰ ৰেডি টু ৱেৰ পাব এইযোৰ হৈছে পিয়ৰ ডাইটছত লাইট গ্ৰীণত কৰা হৈছে আৰু কাপোৰযোৰ গ্ৰীণতে গ্ৰীণ ফুল কৰা হৈছে খুব ধুনীয়াকৈ এইযোৰ ল'ব পাৰিব 9200 ৰুপিজ এইযোৰ ৰেচমি নেকি এইযোৰ হৈছে পদ্মিনী কটনৰ খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 5700 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব হাই বা গুড ইভিনিং হোৱাইট কালাৰৰ পদ্মিনী কেঁচা পাট কালেকশ্যন আছে নেকি আছে আছে টছৰ গামোচা দেখাব নেকি দেখুৱাম বাৰু ৰয়েল ব্লু পদ্মিনী দেখাবা পদ্মিনী কটন দেখুৱাব নেকি লৈছোঁ চব কাপোৰে লৈছোঁ বা আৰু এইযোৰ হৈছে পদ্মিনী কটন এইযোৰ গোটেই হল বডিত আছে নেকি এইযোৰ ল'ব পাৰিব 5700 টকাৰ ৰেডি টু ৱেৰ পাব এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 ৰুপিজ 2400 টকাত ল'ব পাৰিব কটন নুনি ধুনীয়া যোৰা
ribi jura hai nai pai ejo hoise cotton loni ejo lobo paribo 2300 taka 2300 taka ready to wear pabo ei cotton loni ei dhuniya jura ekhon mugane 50-50 এজু হইছে কটন লুনে খুবই ধুনিয়া ইয়ার দাম হব 2300 টাকা লগতে রেডি টু ওয়ে থাকিব গামুসা দুখমা দিলো না ও এখনো হইছে পিওর মুগানে 50-50 জানো 50-50 নিছিনা লাগিছে হয় না এখন হইছে 50-50 রিহা সাদর এখন যদি কোনবা লব বিচাইলে দামটো হোয়াটসঅ্যাপে মিলাই দিয়া হবো আর এখনো 50-50 এ হবো এখনো লব বিচাইলে দামটো হোয়াটসঅ্যাপত মিলাই দিয়া হবো মনিষা বা গুড ইভিনিং গামুসা দুখনমান আনি দিব এজু হইছে কটন ননি এজু খুব সুন্দর গই রেডি কৰি থুই আছে ইয়ার দাম হবো 2300 টাকা 2300 টাকা লব পাৰিব হোয়াইটত পিঙ্ক ফুল থকা কাপোৰ আছে নেকি বৰ ধুনিয়া এজু দেখালো কটন ননি হোয়াইটত পিঙ্ক ফুল থকা আপুনি যদি লাইভটো হেখোৱা বিচাৰে ৰিভিউ কৰি চাই তেনে হলে পাব এজু খুব ধুনিয়া বদমিনী কেছাপাটত বনোৱা হৈছে 3300 টাকা ৰেডি টু থাকিব এজু হইছে টস কটন এৰিয়া আৰু ঘিছাত কৰা হৈছে ফুলবোৰ 4200 টাকা ৰেডি টু পাব 4200 rupees or ready to থাকিবো এজু হইছে হোয়াইট আউট পদ্মিনী কেসা পাটৰ ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু ৱে পাব 3300 rupees or লব পাৰিব এখন হইছে পিয়ৰ টছৰ গামুছা দুই সাইড ফুল আছে নেকি খুব সুন্দৰ গৈ দহিও কৰি থোৱা আছে দুটা সাইডে ফুল থাকিব এখন লব পাৰিব 2200 টকা আৰু এখন হইছে গুটে হল বডি আছে এখন পিয়ৰ টছত গুটে হল বডি ফুল ঢকা টেক টু সাইড আছে এখন যদি হ্যাঁ এখন লব বিচাইলে দামটো হোয়াটসঅ্যাপে মিলাই দিয়া হবো দি দামটো মই আকো কিবাটা কই পাম এখন হইছে পিয়ৰ হোয়াইট টসর হবো এখন লব পাৰিব 2200 টকা 2200 টকা লব পাৰিব দুটা সাইডত ফুল আছে আৰু এখনো হৈছে পিয়ৰ টছ এখন হৰাই ডিজাইনত হ'ব এখনো ল'ব পাৰিব 1950 ৰুপিছত ল'ব পাৰিব এখনো দুটা সাইডে ফুল থাকিব গুড ইভিনিং মই ফটো দিয়া কাপোৰ কেজু চাই নিদিলানো পাপৰি অবা একদম টাইম পোৱা নাই জানেনে আজি সানডে যদিও ইভাগে দোকানতো অকণমান আলহী ভিৰ আছিলোঁ কিন্তু প্ৰায়বোৰ কাপোৰ বিক্ৰী হৈ গৈছে দেই আপুনি ভিডিঅ' কলৰ নাম্বাৰত ইনকোৱাৰী কৰিলে বেছি ভাল হ'ব নেকি কিবা যদি থাকে আৰু এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা এইযোৰ ল'ব পাৰিব 2200 টকা এইযোৰ হৈছে কটন টচ এইযোৰ ল'ব পাৰিব 4200 টকা 4200 টকাৰ ৰেডি টু ৱে পাব টচ কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে কটন ৰুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱে পাব 2300 ৰুপিছত ল'ব পাৰিব কটন ৰুনি যোৰা আৰু আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এইযোৰ হৈছে পদ্মিনী কটনৰ ডুমচুঙৰ ডিজাইন কৰি বনোৱা হৈছে হেভিকৈ এইযোৰ ল'ব পাৰিব 7900 টকা এইযোৰ গোটেই হল বডি ৱৰ্ক কৰা হৈছে ছেকেণ্ড ছেটত পদ্মিনী কটনত ইয়াৰ দাম হ'ব 7900 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব এইযোৰ হৈছে চিল্ক কটন এইযোৰ ল'ব পাৰিব 1750 1750 টকাত ল'ব পাৰিব চিল্ক কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে কটন ননি এইযোৰ ল'ব পাৰিব 2300 ৰুপিছ 2300 টকাত ল'ব পাৰিব এই কটন ননি ধুনীয়া যোৰা এইযোৰ হৈছে পদ্মিনী কটনৰ চিম্পুলকৈ বনোৱা হৈছে স্কাই ব্লু কালাৰৰ ছাল বৰ্ডাৰ কৰি ইয়াৰ দাম হ'ব 3200 টকা কটন ননি কালাৰ যায় নেকি বাৰু জনাবচোন কটন ননিটো তেনেকৈ ৰং নাযায় একচুৱেলি কি হয় কটনৰ ননি বহায় কটন সূতাটোতো বহুত কম মানে কোমল হয় তাতো তেনেকুৱা ৰং যোৱাৰ চান্স থাকে কিন্তু কটন ননিটো তেনেকৈ ৰং নাযায় কেতিয়াবা ক'ৰবাত কিবা এটা হৈ যাব পাৰে এইযোৰ দুযোৰত এইযোৰ হৈছে পিয়ৰ টছত চেল বৰ্ডাৰ কৰি বনোৱা হৈছে 7150 টকাত ল'ব পাৰিব কাপোৰৰ লগত আমি ইমানখিনি গেৰাণ্টি দিবগৈ নোৱাৰিম বা কাপোৰযোৰ সদায় আপোনাৰ পিন্ধাৰ লগত আপুনি ভালদৰে
ৰখাৰ লগতে ডিপেণ্ড কৰিব গতিকে কাপোৰৰ লগত আমি ইমানখিনি হেৰি গেৰাণ্টি দিবগৈ নোৱাৰিম এইযোৰ হৈছে পিয়ৰ টছৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে 7150 টকাত ল'ব পাৰিব হোৱাইটত পিয়ৰ পাটৰ লাগিছিল আছে তেনেকুৱাও আছে জয়াবা আপোনাৰ বিশেষ আৰ্জেণ্ট থাকিলে কালিলৈ ভিডিঅ' কল কৰি চাব পাৰিব এইযোৰ ৰাতিপুৱা দিছোঁ এইযোৰ হৈছে পিয়ৰ টছৰ 9200 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে চিল্ক কটনৰ কণ্টাষ্টত বনোৱা হৈছে 1750 ৰেডি টুৱে পাব 1750 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4500 ৰুপিজ লগতে ৰেডি টুৱে থাকিব 4500 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ এইযোৰ একেবাৰে লাইট গ্ৰীণত বনোৱা হৈছে ইয়াৰ দাম হ'ব 3400 ৰুপিজ লগতে ৰেডি টুৱে পাব আৰু এইযোৰ হৈছে চিল্ক কটনৰ হোৱাইটত এইযোৰ ল'ব পাৰিব 1800 টকা লগতে ৰেডি টুৱে পাব 1800 ল'ব পাৰিব কটন চিল্কৰ ধুনীয়া যোৰা 1800 ৰেডি টুৱে পাব এইযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1750 লগতে ৰেডি টুৱে থাকিব 1750 টকাত ল'ব পাৰিব কটন চিল্কৰ যোৰা আৰু এইযোৰ হৈছে পিয়ৰ টছত এইযোৰ ব্ৰকেট ডিজাইনত বনোৱা হৈছে 9200 টকাত ল'ব পাৰিব 9200 ৰুপিছৰ ৰেডি টুৱে থাকিব আৰু এইযোৰ হৈছে কটন ৰুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টুৱে পাব 2300 ৰুপিছৰ ৰেডি টুৱে পাব এই কটন ৰুনিয়ে ধুনীয়া যোৰা এইযোৰ খুব ধুনীয়া কটন কেঁচা পাটৰ ব্লেকত হোৱাইট আৰু গ্ৰীণত কৰা হৈছে ফুলবোৰ এইযোৰ এনে পাৰ্টি ৱেৰত পিন্ধিব পাৰিব ইয়াৰ দাম হ'ব 4800 ৰুপিজ 4800 টকাত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা ইয়াৰ দাম হ'ব 3200 টকা লগতে ৰেডি টুৱে থাকিব নেভি ব্লুত দেখাব মিচিং কাপোৰ আমি হেভি হেভিয়ে কেইযোৰমান দেখুৱাই গ'লোঁ পায় এইযোৰ হৈছে কটন ৰুনি এইযোৰ অকণমান পিংক শ্বেড এনেকুৱা কালাৰত হ'ব মল কালাৰ এইযোৰ ল'ব পাৰিব 2300 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন ৰুনি ইয়াৰে মেখেলাখন অকণমান হেভিকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 2400 টকা 2400 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া যোৰা এইযোৰ হৈছে কটন ৰুনি এইযোৰ পেৰট গ্ৰীণ কালাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 2400 টকা 2400 ৰুপিছৰ ৰেডি টুৱে পাব আৰু আমাৰ গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত ডিব্ৰুগড় ল'ব পাৰিব ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত এইযোৰ হৈছে কটন ৰুনি এইযোৰ ল'ব পাৰিব 2300 টকা এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ মাজে মাজে গছ বুটাৰ ডিজাইন কৰি বনোৱা হৈছে এইযোৰ ল'ব পাৰিব 7150 ৰুপিজ লগতে ৰেডি টুৱে থাকিব এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ এইযোৰ কিবা এটা মৰম লগা একেবাৰে লাইট কালাৰত বনোৱা হৈছে তাতে আকৌ চিলভাৰ গুণা কৰিছে ফুলবোৰ এইযোৰ ল'ব পাৰিব 3400 ৰুপিজ এইযোৰ হৈছে পিয়ৰ ডাইট টছত ইয়াৰ দাম হ'ব 8200 টকা লগতে ৰেডি টুৱে পাব 8200 ৰুপিজত ল'ব পাৰিব ৰিবি যোৰাহে নাই পায় এইযোৰ হৈছে চিল্ক কটনৰ ব্লেকত কপাৰ গুণা কৰা হৈছে ইয়াৰ দাম হ'ব 1750 1750 টকাত ল'ব পাৰিব এই চিল্ক কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1750 লগতে ৰেডি টুৱে থাকিব 1750 ল'ব পাৰিব কটন চিল্কৰ যোৰা জুলি বাগুদি ভিনি এইযোৰ হৈছে কটন ৰুনি ইয়াতে সৰু সৰু বুটা কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 2300 টকাত ল'ব পাৰিব কটন ৰুনিৰ যোৰা এইযোৰ হৈছে পিয়ৰ টছৰ পিয়ৰ হোৱাইট টছত বনোৱা হৈছে 7150 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ পষ্টিছৰ ডিজাইন কৰি বনোৱা হৈছে 6800 ৰুপিছত ল'ব পাৰিব 6800 টকাৰ ৰেডি টুৱে থাকিব এইযোৰ হৈছে কটন ৰুনি এইযোৰ ল'ব পাৰিব 2300 টকাত খুব সুন্দৰকৈ ৰেডি টুৱে পাব এইযোৰ হৈছে কটন ৰুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টুৱে পাব 2300 ৰুপিছত ল'ব পাৰিব এই কটন ৰুনিৰ ধুনীয়া যোৰা এইযোৰ হৈছে কটন ৰুনি এইযোৰ ল'ব পাৰিব 2400 টকা লগতে ৰেডি টুৱে পাব 2400 টকাত ল'ব পাৰিব এই কটন ৰুনিৰ যোৰা
আৰু এজো হৈছে সেমি নুনি এজো সেলফ অর্ডার কৰি বনোৱা হৈছে 4900 ৰুপিছৰ ৰেডি টু পাব 4900 টকাৰ ৰেডি টু পাব এই সেমি নুনি জুৰা এজো হৈছে পদ্মিনী কটনৰ জুৰা এজো লব পাৰিব 6900 ৰুপিছ লগতে ৰেডি টু পাব 6900 টকাত লব পাৰিব এই পদ্মিনী কটনৰ ধুনিয়া জুৰা আৰু এজো হৈছে পদ্মিনী কটনৰ এজো গেৰো ডিজাইন কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু পাব 3300 ৰুপিছত লব পাৰিব পদ্মিনী কটনৰ ধুনিয়া জুৰা আৰু আমাৰ সন্ধিয়া লাইফটো ইমানতে সামৰিছোঁ অহাকালিলৈ পুনৰ লগ পাম